কবিতাৰ শিৰোনাম দেউতা। তোমাৰ কান্ধত উঠি পৃথিৱী চোৱা সপোন দেখিছিলোঁ। থুপুক থাপাক কৰি আঙুলিত ধৰি খোজ পেলাইছিলোঁ এই পৃথিৱীত। তুমি মোৰ বাবে জীৱন গঢ় দিয়াৰ অদম্য শক্তিৰ বাহক। তোমাৰ ছত্ৰছায়াতেই জীৱনক গঢ়িবলৈ শিকিছিলোঁ। যাৰ কষ্ট স্বীকাৰ কৰি দুহাতেৰে ডাঙৰ কৰিছিলা। অন্তৰালত আছিল আমাৰ দুটি ওঠৰ হাঁহি আৰু সুখবোৰ, য'ত তুমি অনুভৱ কৰিছিলা পৰম তৃপ্তি। তাহানি দিনবোৰলৈ উভতি গৈছোঁ। সেই যে স্কুল ছুটি হোৱা আগৰে পৰা তুমি অপেক্ষা কৰা শৰ্মাদা দোকানত, হাতত তোমাৰ দুটকাত পোৱা 5টা মৰ্টন। আকৌ এনেদৰে ৰৈ থাকিব নোৱাৰানে দেউতা? আঞ্জা তৰকাৰী কত যে কি আমি ভালপোৱা জুতিৰে বনাই খুৱাইছিলা। আকৌ সপৰিয়ালে খাব মন যায় দেউতা। হঠাতে তুমি যাওঁ বুলিয়ে গুচি গ'লাগৈ, হঠাৎ সাগৰত পেলাই। বাবুৱে তোমাক বৰকৈ মনত পেলাই জানানে? স্মৃতিৰ দলিচাত তোমাক বিচাৰি ফুৰে। ভবা নাছিলোঁ মোৰ কোলাতে তুমি স্বস্তিৰ নিশ্বাস এৰি পৃথিৱীৰ পৰা বিদায় ল'বা। নিঃশব্দে ভৰি পৰা সময়কণ মনত পৰিলে বুকুখন চিৰিং কৰি যায়। থৰ থৰকৈ কঁপি ৰৈছিলোঁ। তোমাৰ নিথৰ দেহটো তেনেকৈয়ে পৰি ৰৈছিল। মাক সান্তনা দিয়া শক্তিকণো হেৰুৱাই পেলাইছিলোঁ। এতিয়া মাথো কওঁ, তুমি য'তেই থাকা কুশলে থাকা দেউতা।